আজি গোসাই বিহু। অসমীয়া নববৰ্ষৰ প্ৰথমটো মাহ বহাগৰ আজি 2 তাৰিখ। আজি অসমীয়া বাপতি শাহন ৰঙালী বিহুৰ তৃতীয়টো দিন। বহাগ মাহৰ দ্বিতীয়টো দিনত পালন কৰা হয় গোসাই বিহু হিচাপে। আজি দিনটোত ৰাইজে নামঘৰলৈ গৈ ঈশ্বৰৰ সন্মুখত চাকি বন্তি জ্বলোৱাৰ উপৰিও নাম প্ৰসংগও কৰে সমগ্ৰ বছৰটো কুশলে যাবলৈ। গোসাই বিহু উপলক্ষে পুৱাৰে পৰা ৰাজ্যৰ নামঘৰ মন্দিৰত দেখা গ'ল ৰাইজৰ ভিৰ। গোসাই বিহু উপলক্ষে পুৱাৰে পৰা বটদ্ৰৱা থানত তীৰ্থযাত্ৰী দৰ্শনাৰ্থীৰ আগমন। নতুন বছৰটোত নিজৰ লগতে সমাজৰ সকলোৰে সুখ শান্তি কামনা তথা মংগল কামনা কৰি নেদেখাজনৰ ওচৰত সেৱা নিবেদন কৰিবলৈ উপস্থিত হৈছে বটদ্ৰৱা থানত। বটদ্ৰৱা থানলৈ সদায় আহোঁ, আগে পিছেও আহোঁ আৰু এই থানৰ উন্নতি কামনা কৰোঁ মই। আৰু নতুন বছৰত সকলো ৰাইজলৈ নৱবৰ্ষ শুভা ৰাঙলীৰ শুভেচ্ছা জনাইছোঁ। আৰু এই থান আগতকৈ বহুত উন্নত হৈছে আৰু হ'ব। গুৰুদেৱৰ স্থানৰ যি মাহাত্ম এতিয়া লাহে লাহে আৰু বেছি প্ৰকাশ হৈ গৈছে, ভৱিষ্যতে ইয়াৰ উন্নতি কামনা কৰিলোঁ আৰু সকলোলৈ নৱবৰ্ষৰ আৰু ৰঙালী বিহুৰ শুভেচ্ছা। অতীতৰ পৰম্পৰা ৰক্ষা কৰি সমগ্ৰ অসমবাসীৰ লগতে গহপুৰতো পালন কৰা হৈছে গোসাই বিহু। গহপুৰৰ বালিজান বিলতীয়াত গোসাই বিহুৰ নীতি নিয়ম পালন কৰি চেমনীয়াসকলে ঘৰে ঘৰে হুঁচৰি পৰিৱেশন কৰাৰ দৃশ্যও পৰিলক্ষিত হয়। গোসাই বিহুৰ দিনটোৰ পুৱাই গোসাই মহন্ত ব্ৰাহ্মণ পৰিয়ালে নিজৰ নিজৰ গোসাই ঘৰত বন্তি জ্বলাই নিজৰ পৰিয়ালৰ লগতে ৰাইজৰ কুশল মংগল কামনা কৰি প্ৰাৰ্থনা জনায়। বিহু আজি বহাগ মাহৰ দ্বিতীয় তাৰিখ। এই পবিত্ৰ দিৱসটোত আমি ভগৱানৰ শ্ৰীচৰণলৈ সকলোৱে ৰাইজ সমন্বিতে গৃহস্থই একত্ৰিশ চিত্ৰে সেৱা লৈছোঁ যেন আগন্তুক দিনবোৰ আগন্তুক বৰ্ষটি মংগলে কুশলে ভগৱানে আমাৰ আশীষ প্ৰদান কৰক, লগতে অসমবাসীৰ যেন কল্যাণ হওক, তাকে আমি আচলতে পৰম্পৰা আকাৰে ৰক্ষা কৰিব বিচাৰিছোঁ। গোসাই বিহুৰ দিনটোত জ্যেষ্ঠজনৰ ওচৰত কনিষ্ঠজনে কুশল মংগল কামনাৰ্থে সেৱা লোৱাৰ পূৰ্বৰে পৰা চলি অহা এক এৰাব নোৱাৰা পৰম্পৰা। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।